Hello guys, welcome back to my YouTube channel. Moi mor anity video le hokoloke punor bas sagotom janaisu. Ta 15 bajise aro eyate ami bohi asu olapman bisate ticket dibo hebabe ticket pontot ami ahikine bohi asu iyate ticket lom aro olapise koloi jam apnalokok dekhuam aro khalokot share korai to mor first train journey hobo. So apnaloke sai thakibo ekholoki video to. Bahut bhal lagi ase ajikale bahut change hoise amar train station to. Bahut bhal laga hoise iyate. Tike dukan man photo uthi lolu ami aro ticket loboloi aro ticket dise na nai ticket আমি আসলে ইপিনে আহিছো আমার ইপিনে আহি কিনে সুবিধা হয় লোকে ইফালে আহিব পারে গতিকে চাই থাকক ভিডিওটো এতিয়া আমি সেকেন্ড নাম্বার স্টেশনটো যাম যেহেতু ইপিনে ট্রেনখন আহিব সো আমি যাই থাকো Finally, our train is gone. Got the train to Dhilo. We saw the man who was playing. So, second train is here. আজি ট্রেনত বহুত মানুহ নাজানো কিয় ফাইনালি আমি এতিয়া ভালদৰে বহি ললো আৰু এজনে গান গাইছিলে ভাল লাগিলে আপোনালোকক দেখুৱাই দিলো আমি এতিয়া বামুনিগাঁও পালো আৰু এনেদৰে মাজে মাজে লগ পাই আছো চাই থাকক ভিডিওটো ইয়া লাড্ডু বিক্ৰী কৰিব আহিছিলে আসলতে ট্রেনত লাড়ু পিঠা আদি কৰি বিভিন্ন বস্তু পোৱা যায় গতিকে চাই থাকক আপোনালোকে ভিডিওটো হেকলৈ Hello guys, Saxon A Bill Tour Iman Tunia Pew, more Bohut Palagil Hebabe, Apunaloko Rosoto, Ser Corillo, Apunaloko Kene Legas on Abuna Nepa Haribo. আমি কামাখ্যা আহি পালোঁ আৰু এইবাৰ যাম ইউনিভাৰ্চিটিলৈ এতিয়া কালি যাম চাই কেনে হেল্ল' গাইজ ফাইনেলি আহি পালোঁ মোৰ মৰমৰ ঠাইখনলৈ আৰু বহুত ভাল লাগিলে ইয়াতে আহি আচলতে মই এক্সাম দিব আহিছোঁ এণ্ট্ৰেন্স এক্সাম গতিকে আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে হেই গাইজ আমি এতিয়া এনেকৈ ৰেডি হৈছোঁ তো ৰুম খুলি দিব যাম আমি চবে লগ পালোঁ আমাৰ কলেজৰ একেলগে পঢ়া ষ্টুডেণ্টকেইটা বহুত ভাল লাগিছে আহি আৰু ইমান ষ্টুডেণ্ট দেখি বহুত মনত ভয় লাগি আছে নেজানো কি হ'ব আৰু আমাৰ এক্সাম শেষ হ'ল আৰু এক্সাম শেষ হোৱাৰ পিছত আমি এতিয়া যাই আছোঁ কিবা খাবলৈ আৰু ইয়াৰে এয়াটো ইমান ডাঙৰ গতিকে একেবাৰে ৰাস্তাৰ পৰা বহুতো সময় আহিব লাগে ইউনিভাৰ্চিটিলৈ বহুতে আহিছে নিশ্চয় কিন্তু মই ফাৰ্ষ্ট টাইম বহুত দূৰ যেন লাগিছে মোৰ বাবে আৰু এতিয়া আমি আৰু আকৌ পুনৰ যাই আছোঁ এতিয়া খাম আৰু খাই কিনে ঘৰলৈ যাম গতিকে নিৰামিষ ভাতে লৈছোঁ যিহেতু এইকেইদিন মই মাছ মাংস খাব নোৱাৰোঁ নিৰামিষ খাই আছোঁ সেইবাবে নিৰামিষ ভাতে লৈছোঁ চ' গাইজ এতিয়া আমি ঘৰলৈ যাম আৰু আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ বাই বাই আকৌ লগ পাম মানে এটি নতুন ভিডিঅ'লৈ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ